Students, let's discuss about pollen grains. Student hokol, etia ami pollen grain report alochona koru aha. Gotike, tumaloke pollen grain ki sage tumaloke janai agor video tot mokoman pollen grain report koi disilu. Tumaloke jodi kisuman full jodi touch kora, ral cyanodus jodi tumi hatare chui dia, tetia tumar hatot kisuman yellow yellow powder like substance tumar hatot lagiyehe. Enekua dhoronor tumar jitu hatot tumar powder nisina substance tumar hatot lagi gol he hinike tumar ki buli koha pollen grain buli koha hoy. Pollen grain ami microscope portalot slide loi pele sabo paru, hetu upor tumalokor eta practical ase, hetu upor kora hobo. কিন্তু এতিয়া পলেন গ্রেইনৰ মেইন কামটো কি হয় পলেন গ্রেইন কিহৰ লগত জড়িত হয় পলেন গ্রেইনটো বিশেষকৈ কিহৰ লগত জড়িত পলিনেশনৰ লগত জড়িত অৰ্থাৎ পলিনেশন মানে কি হয় পলিনেশন হল দি ট্ৰান্সফাৰ অফ পলেন গ্রেইন ফ্ৰম দি এন্থাৰ টু দি ষ্টিগমা অফ দি অফ এ ফ্লাৱাৰ ইজ নোন এজ পলিনেশন অৰ্থাৎ পলিনেশনত তোমাৰ কি হয় এন্থাৰৰ পৰা পলেন গ্রেইন আহি কোনো এটা ফ্লাৱাৰৰ ষ্টিগমাত পৰাকৈ ট্ৰান্সফাৰ হোৱাকৈ তাক আমি কি বুলি কওঁ পলিনেশন বুলি কওঁ অৰ্থাৎ এখিনি আমি গম পালোঁ এতিয়া কথা হল পলেন গ্রেইনৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা আমি সেই বিষয়ে আমি আলোচনা কৰি লওঁ আহা গতিকে পলেন গ্রেইনটো তোমাৰ কি হয় বিশেষকৈ পলেন গ্রেইনছবিলাক দেয়াৰ কি হয় দেয়াৰ তোমাৰ দেয়াৰ হেপ্লয়েড ইয়াত কিমান নাম্বাৰ ক্ৰমজম থাকে তোমাৰ এন নাম্বাৰ ক্ৰমজম থাকে আৰু দেয়াৰ কি হয় তোমাৰ সেইবিলাক কি হয় তোমাৰ পলেন গ্রেইনবিলাক কি হয় তোমাৰ স্ফেৰিকেল হয় দেয়াৰ স্ফেৰিকেল ইহত কি হয় তোমাৰ স্ফেৰিকেল হয় আৰু ইহঁতৰ তোমাৰ নিউক্লিয়াছ কিমান থাকে তোমাৰ দে আৰ ইউ নি নিউক্লিয়েট ইহঁত তোমাৰ ইউনি নিউক্লিয়েট হয় গতিকে এইখিনি আমি গম পালোঁ আৰু ইয়াৰ অন্য এটা মেইন ফাংচন হ'ল ইহঁতে কি কৰে তোমাৰ প্ৰডাকশ্যন দে হেল্প ইন দি প্ৰডাকশ্যন অফ মেল গেমেটছ ইহঁতে মেল গেমেট কি কৰে প্ৰডাকশ্যনত ই হেল্প কৰে গতিকে আহা আমি এতিয়া আমি চাই লওঁ ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় পলেন গ্রেইনৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা সেইটো বিষয়ে মই আলোচনা কৰিবলৈ গৈ আছোঁ তোমালোকে মন দি শুনিবা মন দি বুজি ল'বা শুনাৰ লগত বুজিও ল'বা গতিকে আৰু কিবা প্ৰশ্ন থাকিলে মোক সুধিব পৰা কমেণ্টত হোৱাটছআপতে হওক যেনেকৈ নহওক তোমালোকে প্ৰশ্ন সুধিব পৰা গতিকে বুজি ল'বা মই বুজাই আছোঁ গতিকে চোৱা এইটো তোমাৰ কি হয় পলেন গ্রেইনৰ এইটো কি হয় তোমাৰ এটা সেল হয় আৰু এইটো তোমাৰ কি হয় এইটো হয় তোমাৰ এটা ওপৰৰ ফালে আঁকি দিছোঁ মই এইটো তোমাৰ কি হ'ব এটা নিউক্লিয়াছ গতিকে এই চেলটোক তোমাৰ কি বুলি কোৱা হয় ভেজিটেটিভ চেল দিছ ইজ ভেজিটেটিভ চেল এণ্ড দিছ ইজ ভেজিটেটিভ দিছ ইজ ভেজিটেটিভ নিউক্লিয়াছ এইটো হ'ব তোমাৰ ভেজিটেটিভ চেল আৰু এইটো হ'ব তোমাৰ ভেজিটেটিভ নিউক্লিয়াছ আৰু এই ভেজিটেটিভ চেলটো তোমাৰ কি হয় লাৰ্জ হয় দেখিবলৈ পাই আছে তোমালোকৰ লাৰ্জ হয় ডাঙৰ হয় আৰু ইয়াৰ মেইন কাম হ'ল ই কি কৰে ইয়াক ইয়াৰ আৰু এটা নাম আছে ইয়াক কি বুলি কৰা কোৱা হয় তোমাৰ টিউব চেল বুলিও কোৱা হয় কিয় টিউব চেল বুলি কোৱা হয় কাৰণ ই পলিনেশ্যনৰ সময়ত ই কি কৰে তোমাৰ টিউবৰ ফৰ্মেশ্যন কৰে ই জাৰ্মিনেশ্যনৰ সময়ত তোমাৰ টিউবৰ ফৰ্মেশ্যন কৰে সেইকাৰণে ইয়াক টিউব চেল বুলিও কোৱা হয় এতিয়া ভেজিটেটিভ চেলৰ ভিতৰত অন্য এটা চেল থাকিব সেই চেলটো অকণমান ইয়াতকৈ তোমাৰ সৰু হ'ব দেখিবলৈ পাই আছা ইয়াতকৈ তোমাৰ সৰু চেল হ'ব আৰু ইয়াৰ ভিতৰত এটা সৰু নিউক্লিয়াছ এটা থাকিব গতিকে এইটো চেলক কি বুলি কোৱা হয় তোমাৰ এইটো চেলক কি বুলি কোৱা হয় জেনেৰেটিভ চেল ইয়াক জেনেৰেটিভ চেল বুলি কোৱা হয় আৰু এই চেলটো তোমাৰ কি হ'ব ভেজিটেটিভ চেলতকৈ তোমাৰ কি হ'ব স্মল হ'ব স্মল চেল এইটো হ'ব তোমাৰ স্মল এইটো ভেজিটেটিভ চেলটো তোমাৰ ডাঙৰ আৰু জেনেৰেটিভ চেলটো তোমাৰ সৰু গতিকে আৰু এই জেনেৰেটিভ চেলটোৰ মেইন ফাংচনটো কি হয় ই কিহত ই কি কাম কৰে ই গেমেটছ ফৰ্মেশ্যনত ই হেল্প কৰে গেমেট প্ৰডিউচ মেল গেমেট ই প্ৰডিউচ কৰে জেনেৰেটিভ চেলে মেল গেমেট প্ৰডিউচ কৰে এইখিনি আমি বুজি পালোঁ গতিকে নেক্সট আমি ইয়াৰ লেয়াৰসমূহ পলেন গ্রেইনৰ লেয়াৰসমূহৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ গতিকে ইয়াৰ যিখন তোমাৰ বাহিৰত তোমাৰ যিখন লেয়াৰ থাকিব বাহিৰ মানে ভিতৰৰ ফালে এখন লেয়াৰ থাকিব ইয়াৰ ওপৰত আৰু এখন লেয়াৰ থাকিব সেইকাৰণে আমি ইয়াৰ ভিতৰৰ লেয়াৰ বুলি কৈছোঁ এইখন বাহিৰৰ ফালে থাকিব আৰু যিখন লেয়াৰ ভিতৰৰ ফালে থাকিব সেইখন লেয়াৰক তোমাৰ কি বুলি কোৱা হ'ব ভিতৰৰ লেয়াৰখনক তোমাৰ কি বুলি কোৱা হ'ব ইন টাইন বুলি কোৱা হ'ব ইন মানে হ'ল ভিতৰত আৰু টিন টাইন মানে হ'ল তোমাৰ ফাইবাৰাছ টিচু গতিকে ইটো তোমাৰ এই ইনটাইনটো তোমাৰ কি হ'ব তোমাৰ ভিতৰৰ ফালে থকা পলেন গ্রেইনৰ ইনাৰ ছাইডত থকা যিখন লেয়াৰ সেইখনক তোমাৰ ইনটাইন বুলি কোৱা হয় আৰু ই কি হয় তোমাৰ থিন হয় থিন পাতল হয়
ইনটাইন লেয়াৰখন পাতল হয় আৰু কন্টিনিউয়াছ হয়, ইয়াৰ মাজত কোনো জাম পোৰ কোনো ধৰণৰ পোৰ নাথাকে, ইয়াতে ই কন্টিনিউয়াছ হয় ইনটাইন লেয়াৰটো। আৰু ইনটাইন লেয়াৰৰ বাহিৰৰ ফালে যিখন লেয়াৰ থাকিব এই লেয়াৰখনৰ নাম হ'ব তোমাৰ এক্সটাইন লেয়াৰ। এই বাহিৰৰ লেয়াৰখনক তোমাৰ কি বুলি কোৱা হয়, এক্সটাইন লেয়াৰ। এই এক্সটাইন লেয়াৰটো তোমাৰ ইনটাইন লেয়াৰটোতকৈ তোমাৰ কি হয়, হাৰ্ড হয়, টান হয়, কঠিন হয়। আৰু ই ইয়াৰ মেইন ফাংচনটো হ'ল ই প্ৰটেকশ্যন দিয়ে, প্ৰটেক্টিভ লেয়াৰ। আৰু এই তোমাৰ কি হয় এক্সটাইন লেয়াৰটো কিহেৰে গঠিত হয়, তোমাৰ স্পোৰোপললিন নামৰ, তোমাৰ এক্সটাইন লেয়াৰটো তোমাৰ কিহেৰে গঠিত হয়, স্পোৰোপললিন নামৰ এবিধ পদাৰ্থৰে গঠিত হয়। স্পোৰোপললিনেৰে তোমাৰ কি হয়, তোমাৰ স্পোৰোপললিনেৰে তোমাৰ কি হয় এক্সটাইন লেয়াৰটো তোমাৰ এক্সটাইন লেয়াৰটো তোমাৰ ফৰ্মেশ্যন হয়। আৰু তোমালোকে চোৱা ইয়াতে তোমাৰ এক্সাইন লেয়াৰত তোমাৰ কি হয়, এক্সাইন লেয়াৰৰ তোমাৰ কিছুমান ঠাইত তোমাৰ স্পোৰোপললিনটো এবচেণ্ট থাকে। সেই এবচেণ্ট থকা যিবিলাক ঠাইত এবচেণ্ট থাকে স্পোৰোপললিনটো, সেইবিলাকত কিছুমান স্পোৰৰ সৃষ্টি হয়। আৰু সেই স্পোৰবিলাকক আমি কি বুলি কওঁ, এইটো এইখিনি ঠাইত ধৰক এবচেণ্ট আছে, স্পোৰোপললিন নাই, ইয়াতে কিছুমান স্পোৰৰ সৃষ্টি হয়। এই স্পোৰটোক তোমাৰ কি বুলি কোৱা হয়, তোমাৰ জাৰ্ম স্পোৰ বুলি কোৱা হয়। আৰু কিন্তু তোমাৰ এই জাম্পৰটো তোমাৰ ইনটাইন লেয়াৰত নাথাকে, এক্সটাইন লেয়াৰত তোমাৰ কি থাকিব, তোমাৰ এই জাম্পৰটো থাকিব। গতিকে এইখিনি আছিলে তোমাৰ পলেন গ্ৰেইনৰ ষ্ট্ৰাকচাৰৰ ডেছক্ৰিপশ্যন। মই আকৌ এবাৰ কৈ দিছোঁ, পলেন গ্ৰেইনত তোমাৰ কি থাকিব, বিশেষকৈ দুটা চেল থাকিব, এটা ভেজিটেটিভ চেল আৰু এটা হ'ব তোমাৰ জেনেৰেটিভ চেল। ভেজিটেটিভ চেলক কি বুলি কোৱা হয়, টিউব চেল বুলিও কোৱা হয়, ই পলেন টিউব ফৰ্মেশ্যনত হেল্প কৰে। আৰু তোমাৰ জেনেৰেটিভ চেলে তোমাৰ কি কৰে, মেল গেমেট ফৰ্মেশ্যনত তোমাৰ প্ৰডিউচ হোৱাত হেল্প কৰে। তোমাৰ ভেজিটেটিভ চেলটো লাৰ্জ হয়, আৰু তোমাৰ ভিতৰৰ যিটো তোমাৰ জেনেৰেটিভ চেল আছিলে সেই চেলটো তোমাৰ ভেজিটেটিভ চেলতকৈ তোমাৰ স্মল হয়। আৰু ইয়াৰ ওপৰত তোমাৰ কি থাকিব, দুটা লেয়াৰ থাকিব, বাহিৰ যিটো ভিতৰৰ লেয়াৰ সেইটোক কি বুলি, ইনটাইন লেয়াৰ, আৰু বাহিৰতো হ'ব এক্সটাইন লেয়াৰ বুলি কোৱা হয়। ইনটাইন লেয়াৰটো পাতল হয়, এক্সটাইন লেয়াৰটো হাৰ্ড হয়। ইনটাইন লেয়াৰটো কণ্টিনিউৱাছ হয় আৰু এক্সটাইন লেয়াৰটো কণ্টিনিউৱাছ নহয়। ই স্পোৰোপললিনৰ দ্বাৰা গঠিত হয়, আৰু যি ঠাইত স্পোৰোপললিনটো এবচেণ্ট থাকে তাত কিছুমান স্পোৰৰ ফৰ্মেশ্যন হয়, আৰু সেই স্পোৰবিলাকক কি বুলি কোৱা হয়, তোমাৰ জাম্প স্পোৰ বুলি কোৱা হয়। গতিকে এইখিনি তোমালোকে গম পালা। গতিকে এইখিনি আছিলে তোমাৰ পলেন গ্ৰেইনৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো এইখিনি আছিলে। গতিকে তোমালোকে নিশ্চয় বুজি পাইছা, আৰু যদি বুজি পোৱা নাই তেতিয়াহ'লে তোমালোকে মোক কুৱেশ্যন কৰিব পাৰা।